এই যে অসম চৰকাৰৰ পৰিবহণ বিভাগ আৰু পুলিচ বিভাগ এওঁলোকক মই ধিক্কাৰ জনাইছোঁ গাড়ী থাকিল মোৰ গুৰেশ্বৰত তামুলপুৰ জিলাৰ গুৰেশ্বৰত কিন্তু ফাইন কাজিছে মোৰ গোলাঘাটত অঁ মোৰ নামটো গোপাল ৰাজবংশী তামুলপুৰ জিলাৰ গোৰেশ্বৰ মিউনিচিপালিটিৰ বৰফুকান খাট গাঁৱৰ তিনি নম্বৰ ৱাৰ্ডৰ মই লগ হওঁ মোৰ এখন ট্ৰেক্টৰ আছে আজি পোন্ধৰ বছৰত ধৰি ট্ৰেক্টৰ এখন চলাই আছিলোঁ ট্ৰেক্টৰখন মই বছৰি কাগজ ৰিনিউল কৰোঁ মই আজি পাঁচ ছদিন আগত কাগজ ৰিনিউল কৰাৰ কাৰণে মই পলিউচন বনাব গৈছিলোঁ গাজবাৰীত তেতিয়া মই গম পাওঁ যে মোৰ গাড়ীখনৰ ফাইন লাগিছে গোলাঘাট ফাইন লগা বুলি মোক ক'লে যেতিয়া ল'ৰাজনে মই বোলো কি ফাইন লাগিল এই ল'ৰাজনে তেতিয়া মোক এটা কাগজ ওলাই দিলে কাগজখন মই চাই পেলাই দেখোঁ যে মোক গোলাঘাট হালধিবাৰীত মোৰ মানে এটা ফাইন লগাইছে মই গোলাঘাট হালধিবাৰী ক'ত মই নাজানোৱেই মইতো যোৱাবাৰ মোৰ গাড়ী কেনেকৈ গ'ল মোৰ মই নেখাতেলৈ কেনেকৈ যাব মই মানুহে চিনি নাপাওঁ তাৰপিছতে মই সেইটো কাগজ আনি মই থানাৰ লগত আলোচনা কৰিলোঁ থানাৰ মানে ছেকেণ্ড এছ চি ছাৰ আমাৰ এই যে দাস ছাৰ আৰু তেখেতৰ লগত বহুত কথা পাতিলোঁ তেখেতে অলপ কণ্টেক্ট কৰিলে হয়তো আপোনাৰ নম্বৰ প্লেট কোনোবাই ব্যৱহাৰ কৰিছে আৰু নতুবা আপোনাৰ কিবা মিষ্টেক হ'ল নম্বৰ লোৱাত কিবা নাম্বাৰ প্ৰিণ্ট কৰাত গণ্ডগোল হ'ল তেনেকৈ কয় মোক ক'লে সন্ধিয়া আহিব ছাৰৰ লগত কথা পাতিম ছাৰৰ লগতো কথা পাতিলোঁ তো ছাৰৰ লগতো কথা পতাটো মই কিন্তু ভাল ফল নাপালোঁ ছাৰেও ভালদৰে মোক বুজাই দিব নোৱাৰিলে মই তেতিয়া আহি মই ঘৰত মানে সিদিনা টোপনি অলপ কমেই হ'ল তাৰ পিছদিনা মই আকৌ বেলেগ বেলেগ আলোচনা কৰি কৰি মই গোলাঘাটৰ মই ট্ৰেফিক পুলিচৰ মানে নম্বৰ এটা পাম ট্ৰেফিক পুলিচৰ নম্বৰ লৈ পেলাই মই তেখেতৰ লগত কথা পাতিলোঁ তেখেতৰ কথাখিনিত মোক ক'লে যে মাৰ্চ মাহত আমাৰ কিছু ফাইন কাটে আমাৰ ষ্টাফে আৰু আপুনি যদি আগতে জনালে হয় মই কেন কেনচেল কৰি দিলোঁ হয় উঠাই দিলোঁ হয় ফাইনটো কিন্তু এতিয়া নোৱাৰোঁ এইখিনি কথা ক'লে তেতিয়া মই তেখেতৰ লগত অলপ কিছু কথা পাতিছিলোঁ কিন্তু তেখেতে তেখেতৰো মই ভাল সহায় নাপালোঁ ভাল সহায় নাপাই মই এতিয়া মই আপোনালোকৰ ওচৰত চাপিছোঁ আপোনালোকৰ যোগেদি মই কিছু হয়তো মই আইনৰ সহায় ল'ম বুলি ভাবিছোঁ আৰু আমাৰ এই যে অসম চৰকাৰৰ পৰিবহণ বিভাগ আৰু পুলিচ বিভাগ এওঁলোকক মই ধিক্কাৰ জনাইছোঁ গাড়ী থাকিল মোৰ গোৰেশ্বৰত তামুলপুৰী জিলাৰ গোৰেশ্বৰত কিন্তু ফাইন কাটিছে মোৰ গোলাঘাটত এওঁলোক কোনে চাকৰি দিছে এওঁলোকক কি চাই চাকৰি দিছে মই পৰিবহণ বিভাগ আৰু পুলিচ প্ৰশাসনৰ কথাটো কৈছোঁ তেওঁ এওঁলোকে মাল খাই পেলাই ফাইন কাটে নে টকা পইচাৰ ধান্দাতে ফাইন কাটে মই মানে অলপ আৱেগিক হৈছোঁ মই কিহৰ বাবুত মানে ৰোড মানে অ'ভাৰ স্পীড অ'ভাৰ স্পীড স্পীড আৰু আমাৰ ট্ৰেক্টৰখনৰ স্পীড আছে পঁচিছ কিন্তু চলাব লাগে বিছ আৰু মই এটা কথাই নাজানিলোঁ কি কিবা বোলে মই শুনি আছোঁ বেলেগৰ পৰা কিবা বোলে তিনিটাৰ এম এছ থাকে সেই এম এছ তিনিটাৰ বোলে এটাও মুৰ্টাত নাই গাড়ী ফাইন কাটিলে বোলে ফটো থাকিব লাগে কিন্তু ফটো নাই গাড়ীৰ নাম্বাৰ প্লেট দেখাব লাগে সেইটোও নাই এইখন চৰকাৰৰ এই প্ৰশাসন বিভাগ যিটো পুলিচ বিভাগ তেওঁলোকে তেওঁলোকক মই একেবাৰে বেয়া পাইছোঁ যে এইটো কাৰণে বেয়া পাইছোঁ তেওঁলোকে গাড়ী নাচোৱা কৰি কেনেকৈ ফাইন কাটিলে গাড়ী কয় তেওঁলোকৰ তেওঁলোকৰ ওচৰততো গাড়ী নাই তেওঁলোকে গাড়ী নোহোৱাকৈ ফাইন কাটিছে মই এতিয়া বিচাৰোঁ অসম চৰকাৰৰ যোগেদি মই যে এই অন্যায় এই টকা পইচা লোৱা অন্যায় নীতিটো মই আমাৰ হেমন্ত চৰকাৰ চাৰেডোখৰ কৈ থাকে যে অন্যায় কৰিব নালাগে টকা পইচা ল'ব নালাগে দুৰ্নীতি হ'ব নালাগে কিয় দুৰ্নীতি হয় তেখেতৰ চৰকাৰৰ দিনত তেখেতক মই আহ্বান জনাইছোঁ যে এনেকুৱা দুৰ্নীতি কৰিব নালাগে গাড়ী যদি গুৱাহাটীত থাকে ফাইন কাটে গোলাঘাটত মই এইটো বিচৰা নাই মই আমাৰ অসম চৰকাৰৰ মুখ্যমন্ত্ৰী মহোদয়কো জনাইছোঁ যাতে কি এনেকুৱা দুৰ্নীতি নহয় আৰু দুৰ্নীতিক শাস্তি দিয়ক আৰু যদি মোৰ দুখ হৈছে মোকো শাস্তি দিয়ক মই এইটো বিচাৰোঁ আৰু লগতে এই যে প্ৰশাসনৰ যিটো মানে মৈমতালি এই মৈমতালি যদি এনেকুৱা হৈ থাকে তেতিয়াহ'লে কিন্তু আমি ৰাইজো উত্তেজিত হৈ যাম আৰু মোক বহুতে বহু ধৰণৰ কথা কৈছে মই ৰাইজৰ সহায় পাইছোঁ যিকোনো খবৰৰ বাবে যোগাযোগ কৰক আমাৰ এই নম্বৰত ছেভেন জিৰ' ডাবল নাইন জিৰ' ওৱান ছেভেন ডাবল থ্ৰী জিৰ' আৰু ছেভেন জিৰ' ডাবল নাইন জিৰ' ওৱান ছেভেন ডাবল ওৱান জিৰ'